কি হ'ব ঐ ইমান ধুনীয়া স্বাগত আহিছিল Matari ko pa. ঐ মুনু তোমাৰ আজি ফাৰ্ষ্ট ক্লাছ দেই তুমি গান গাব জানা নে নাই মই জুবিনদাৰ গান জানো জুবিনদাৰ গান জানে গাই শুনাচোন মুনু এটা মায়া বেনি ৰাতিৰ বুকুত দেখা পালো তোমাৰ ছবিন হৰা দিলা কোপনাহিল হিয়াৰ দিনত তুমি যেৱন শুকান মৰম নিৰনৰে চেঁচা টোপাল নামি নহা ৰদনে নয় খুটি পুৱা তোমাৰ হতবোৰ বহুদিন এনজোৰ সেই ভগল তুই যান শুকান মৰম নিৰনৰে চেঁচা টোপাল নামি নহা ৰদনে নয় খুটি পুৱা ঐ মুনু ধুনীয়া গাইছে কিন্তু কিবা লিৰিক্সটো অলপ গণ্ডগোল আছে শিকিবা লাগিব তুমি হিটো দেই মই সৰু ছোৱালী নহয় সেইকাৰণে মোৰ মনত ৰাখে ঐ মুনু ঠিকে আছে লিৰিক্সটো খালি চাব লাগিব আমি দেই শিকিব লাগিব দেখা নাই জুবিন দা কিমান মহান ডাঙৰ গায়ক আছিল হয় না নহয় সব মানুহকেইটাই চিনি পাইছিল জুবিন দাক আৰু জুবিন দা কিমান গান লিখিছিল হয় না তুমিও এনেকা জুবিন দাৰ নিচিনা হ'ব লাগিব পাৰিবি নাই পাৰিম তেতিয়াহ'লে এইবিলাক জুবিন দাৰ গানবিলাক মনত কৰিব লাগিব এতিয়া আমি সাৰে গামা পা শিকিম দেই মুনু দেই ইফালে আহ অলপ ঐ মুনু এইটো কি জানিছেনে নাই এইটো সাৰে গামা পা ধা নিচা কয় দেই কিবা গান শিকিলে মুনু সাৰে গামা পাটো লাগিবই দেই হা এতিয়া ক সা ঐ মুনু চা নাখাবই কি লাষ্ট টাইম মাৰিবি নেকি সেইটো নহয় এইটো শিকিছে আমি চা ৰসগোল্লা গজা মিঠাই ঐ মুনু এইটো গজা মিঠাইটো নহয় ঐ এইটো কিবা গানৰ সাৰে গামা খাও খাও কৰি নাথাকবি দেই মুনু মিউজিকৰ শিকিব লাগিলে কিন্তু কষ্ট কৰিব লাগিব চাটোৱে ৰেখা দেই স্যাৰ পাৰা হৈছিনে ঐ হয় এতিয়াই পাৰিব নেকি আহিছেহে আজি শিকাই আছো না নে মুনু ঐ মুনু এতিয়া আমি সুৰ শিকিব লাগিব দেই গানত কিবা সুৰটোৱে মেইন সুৰটো জানেনে নাই হয় মুনু এইটো হাতীৰ সুৰটো নহয় ঐ এইটো গানৰ সুৰ কয় স্যাৰ এই লগত ময়ো শিকিব পাৰিম নে ঐ পইচাৰ একেখিনিতে হ'বনে পাৰিবি জ্ঞানটোহে ল'ব খুজিছা ল অলপ একো নাই নে মুনু হ'ব দে পিছে ছাৰ মোৰ একে গানৰ বিৰাট চখ আছে ঐ চখ থাকিলে নহ'ব শ্ৰদ্ধা কৰিব লাগিব কিবা মিউজিকটো ছাৰ শ্ৰদ্ধা কৰোঁ মই মানে সৰুতে আমাৰ স্কুলত গাইছিলোঁ গান হয় নেকি দে এটা গান শুনিম দেই তোমাৰ পৰা কি স্কেলত ধৰিম ছাৰ আমাৰ ঘৰত কাঠৰ স্কেল নাই নহয় প্লাষ্টিকৰ আছিলা প্লাষ্টিকতে ধৰো নেকি থৈও মাথা খাবি ঐ যাম বা নহয় লোহাৰ স্কেল বাঁহৰ স্কেল কি কৈ থাকা ঐ সিটো স্কেলৰ কথা কোৱাই নাই ঐ মই ইটো কিবা গানৰ স্কেল হয় হয় নেকি ঐ মুনু ইটো গানৰ স্কেল হয় ঐ মুনু এতিয়া মই যি গাম মোৰ পিছে পিছে গাই যাবি দেই দে সা ৰে গা মা কি বোলে মুনু হয় ইমান ধুনীয়া শিকাই আছে কি মাত লগালি ইটো তোমাৰ মাতো মাথা নাই নহয় ইটো কিবা গানৰ মাতোহে মাতিছে দে মুনু আৰু একবাৰ সা ৰে গা মা পা ধা নি সা ঐ জানিছে ছাৰ এগিলা সেই কিন্তু কোনদিনা গায়ক হ'বই ছাৰ গান শিকোচোন গান পৰহিলৈকে প্ৰগ্ৰেম আছে গাবা পাৰিবা লাগিব তাই পাগলা কৰি দিব এই দুইটাই কি পাগলা নিচিনা হয়
গান শিক অ ছাৰ মুনুক কিন্তু গান শিকাবাই লাগব তাই পৰখি যদি ষ্টেজ প্ৰগ্ৰাম কৰবা লাগি যদি নৰে তেতিয়াহ'লে গানকে শিকাবা নাংগে যা আৰু শিকাম কিন্তু এই পইচাটো বেছিকে লাগিব অ ছাৰ পইচাৰ যিমান হলিও দিম আমাৰ এও কৈছে এনেও ষ্টেজ প্ৰগ্ৰাম কৰি পইচাৰ পামে নহয় মুঠতে গান শিকাই দি মুনুই প্ৰগ্ৰেম কৰিব পইচা পাব আৰু তাৰ পৰা মোক পইচা দিব আহা জন্মতহে পাম নাকি ঐ মুনু মই এটা নতুন গান গাই শুনাম দেই নদী মোৰ প্ৰথম ভাল পোৱা মই খাই ভাল পাওঁ মালপোৱা কি মই খাই ভাল পাওঁ মালপোৱা ঐ মুনু গানটো এনেকা ক'বা নাপায় দেই অ ছাৰ আমাৰ এই একে মালপোৱা বিৰাট ভাল পোৱা অ মুনু মালপোৱা বনাম নেকি ঐ নালাগে কেৱল খাৱা না পঢ়া টাইমত অ ছাৰ মই বাঁহীটো বজাম নেকি বাঁহী বজাবা জানো মই বাপৰে হয় নাকি বজাব জানে অ দেচোন দে শুনাচোন বাঁহীটো লৈ যা হা কি বজাইছে এইটো বাঁহী ছাৰ হৈছিনে কি বজাইছে সুৰটো কি এইটো বজাবাই জানো পাগলা কৰবি মোক কম দিনত চাম মোক দি বিয়া গান শুনিবি নাকি ৰ শুনাইছে অ ছাৰ বাঁহীত উৰুলিও দিব পাৰি নেকি চবটো পাৰে কিবা খুলি খান্দা দিব পাৰি ভেকলি খান্দা দিব পাৰি ইয়াতে চবটো পাৰি ইটো মই পিছত শিকাম দেই ঐ মুনু ওপৰত গাৱা তলত গাৱা গানটো জানেনে নাই ইটো শিকিম দেই এতিয়া মই ওপৰত গাবা জানো হয় নাকি ঐ মুনু গাচোন গা মায়া বেনি ৰাতিৰ বুকুত দেখা পালো তোমাৰ ছবি ধৰা দিলা গোপনাই ক'ত উঠিছে মাইনা নামিয়া ওপৰত গাবা লাগি ঐ ছাৰে ওপৰত গাবা দিছে আকৌ ওপৰত গাইছে তাই সেইকাৰণে ওপৰত গাইছো মুনু নামিয়া ফুৰিবি ক'ত উঠি লৈছে এবাৰ মুনু থলত গাব লাগিব দেই থলত গাবা জানে নে নাজানে জানো দেচোন মুনু গাই শুনাচোন মুনু ইয়াতহে নহয় এইটো কোৱা নাই মাথা চাথা বেয়া কৰি দিবি ছাৰ ভালকেনো কিয় কোৱা নাই একবাৰ ক ওপৰত একবাৰ ক তলত তাইতো ঠিকে কৰি আছে ইটো থল ওপৰ নহয় তুইও এখন নাজানা এঠাইও নাজানে পোৱালি আৰু মাকটো একে আছে যাম বা মাথা চাথা একদম বেয়া কৰি দিবি ইটো নকয় একদম মাথা চাথা খুলটুং বুলটুং কৰি দিলে মোৰ একদম ঘূৰা নিচিনা লাগি গেল আজি যাম মই কালি আহিম থাক দেই মুনু নমস্কাৰ আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা পাইছে যদি ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব আৰু মোক মৰম কৰিব আকৌ নতুন ভিডিঅ' বনাম আপোনালোকে চাব দে বাই